হয় আসলে রজাপুখুরী স্থিত যে চৰাইদেউ জিলা চিকিৎসালয় ইতিমধ্যে এক অৰাজক পৰিৱেশৰ সৃষ্টি হৈছে বুলি ক'ব লাগিব, যিহেতু নেকি একমাত্ৰ এ চি বেয়া হোৱা সুবাদতে তেওঁলোকে ইতিমধ্যে যি অ' টি কক্ষ তেওঁলোকে বন্ধ কৰি ৰাখিছে বুলি ক'ব লাগিব। যোৱা 30 আগষ্টৰ পৰা ইতিমধ্যে যি প্ৰসূতি বিভাগৰ যি অপাৰেশ্যন থিয়েটাৰ হ'ল ইতিমধ্যে বন্ধ হৈ আছে বুলি ক'ব লাগিব, কোনো কাম কাজ চলা নাই বুলি ক'ব লাগিব। আৰু তাৰ পৰিৱেশত ইতিমধ্যে জিলা চিকিৎসালয়খনত ভৰ্তি হৈ থকা ইতিমধ্যে যথেষ্ট সংখ্যক প্ৰসূতি ৰোগী ইতিমধ্যে ব্যাপক অসুবিধাৰ সন্মুখীন হৈ আহিছে বুলি ক'ব লাগিব। আৰু মই সামগ্ৰিক পৰিৱেশ ভিডিঅ' দাঙিছক দেখুৱাইছোঁ, আচলতে দিনে নিশাই এইখন চিকিৎসালয়ত যথেষ্ট ৰোগী আগমন ঘটে, বিশেষকৈ অসমৰ সামান্তৰভাৱে চৰাইদেউ জিলাৰ ৰোগীসকলৰ সামান্তৰভাৱে কাষৰীয়া যি অৰুণাচল আৰু নাগালেণ্ডৰ ৰোগীও ইয়ালৈ আহে। আৰু যথেষ্ট নেকি যিহেতু নেকি একমাত্ৰ চিকিৎসালয় চৰাইদেউ জিলাৰ একমাত্ৰ চিকিৎসালয়, এইখন চিকিৎসালয়ত উন্নত চিকিৎসা গ্ৰহণ কৰিম বুলি তেওঁলোকে ৰোগীসকল আহে। কিন্তু শেষতীয়াকৈ এটা কথা ক'ব লাগিব যে যি এ চি যি এ চি বেয়া হোৱাৰ তেওঁলোকে অজুহাতত ইতিমধ্যে চিকিৎসালয়খনত যি অক্টোপচাৰ কক্ষ তেওঁলোকে ইতিমধ্যে বন্ধ কৰি ৰাখিছে, যোৱা 30 আগষ্টৰ পৰা বন্ধ কৰি ৰাখিছে। আৰু তেওঁলোকে এটা কথা ক'ব বিচাৰে যে যিহেতু নেকি আমি চিকিৎসালয়খনৰ অধীক্ষকৰ লগত কথা পাতিছিলোঁ, তেওঁ বাৰম্বাৰ বিষয়টো সন্দৰ্ভত নটছাত এটা ভূমিকা পালন কৰিছিল। আৰু শেষতীয়াকৈ সাংবাদিকৰ জেৰাত সাংবাদিকৰ হেঁচাত তেওঁ সমগ্ৰ তথ্য তেওঁলোকে সদৰি কৰিবলৈ বাধ্য হয়। তেওঁ প্ৰথম অৱস্থাত আচলতে তেওঁ এটা কথা কৈছিল যে কোনো কেছ ওলোৱা নাই কাৰণে আমি হয়তো অ' টিটো আমি কাম কাজ চলাব পৰা নাই। কিন্তু আমাৰ হাতত তথ্যমতে আমি ND24 জৰিয়তে বিভাগীয় কৰ্তৃপক্ষক দেখুৱাইছোঁ কিদৰে ছেপ্টেম্বৰ মাহত ইতিমধ্যে 23 গৰাকীকৈ ৰোগী ইতিমধ্যে ডিব্ৰুগড়লৈ তেওঁলোকে স্থানান্তৰ কৰিছে। ইয়াত একমাত্ৰ অ' টিটো বন্ধ হৈ থকা পৰিপ্ৰেক্ষিতত আৰু সমগ্ৰ বিষয়টো সন্দৰ্ভত ইতিমধ্যে ৰোগী সমাজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। মোৰ লগত এজন স্থানীয় যুৱক উপস্থিত আছে, যিটো সময়ত আচলতে চৰকাৰে স্বাস্থ্যসেৱাক লৈ বিভিন্ন আঁচনি গ্ৰহণ কৰিছে, সেইটো সময়ত কিন্তু চৰাইদেউ জিলা চিকিৎসালয় আচলতে এক অৰাজকতা পৰিস্থিতি সৃষ্টি হৈছে, য'ত আচলতে ৰোগীয়ে সামান্য সুবিধা পোৱাৰ পৰা বঞ্চিত হৈছে। আচলতে কি ক'ব, প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব আপোনাৰ? চৰাইদেউ জিলাৰ যে যিজন মানে জিলাৰ অধীক্ষক, তেওঁৰ যে এটা দুৰ্বলতা প্ৰথম প্ৰতিক্ৰিয়া এইটো, তেওঁ দুৰ্বলতাৰ কাৰণে সাধাৰণ এটা এ চিৰ কাৰণে এজন ৰোগী, দৰিদ্ৰ ৰোগী যিসকলৰ চিকিৎসাৰ কাৰণে ডিব্ৰুগড়লৈ ৰেফাৰ কৰিবলগীয়া হৈছে। ইয়াত দুখন ৰাজ্য, অৰুণাচল আৰু নাগালেণ্ড, দুখন ৰাজ্যৰ বহিৰাজ্যৰ পৰা ইয়াত চিকিৎসাৰ কাৰণে আহে। এই চিকিৎসালয়লৈ অহাৰ পিছত তেওঁলোকে চিকিৎসাৰ পৰা বঞ্চিত হৈ তেওঁলোকে অন্য ঠাইলৈ যাবলগা হয়। গতিকে ইয়াত এনেকুৱা এজন অকমান্য এজন অধীক্ষক অধীক্ষকে কি দায়িত্ব পালন কৰিছে, ইয়াৰ অতি লজ্জাজনক কথা। যিহেতু সাধাৰণ এটা এ চি যদি ঠিক কৰিব নোৱাৰে, আজি 30টা দিনত এ চি এটা ঠিক কৰিব নোৱাৰে, তেওঁলোকে ৰোগী চিকিৎসা কেনেকৈ কৰিব, এটা ডাঙৰ এটা প্ৰশ্ন। গতিকে আমাৰ কৃষক শ্ৰমিক সুৰক্ষা সংগ্ৰাম সমিতি চৰাইদেউ জিলা সমিতিৰ পৰা আমি আহ্বান জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক, এনেকুৱা ধৰণৰ অকৃতজ্ঞ এজন বিষয়াক অতি সোনকালে নিলম্বন কৰিব লাগে, অন্যথা ইয়াত এ চি ভাল কৰি যিসকল দৰিদ্ৰ ৰোগী আছে তেওঁলোকৰ চিকিৎসা প্ৰদানৰ ক্ষেত্ৰত সহযোগ আগবঢ়াবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।